গাইছ, আজি আপোনালোকক দেখাম আৰু আৰু ব্ৰইলাৰ মাংস কেনেকৈ বনায়। খাই চাওক, ভিডিঅ'টো ল'ম চাগে। দুটা পিঁয়াজ কাটি দি আছোঁ। দেখিছে নহয় মাংস কালাৰ। ইয়াত আৰু মই 1 চামুচ আজি আৰু মছলাবিলাক মিক্স কৰি লৈছোঁ। গৰম মছলা, মিট মছলা আৰু তোমাৰ ধনিয়া, জিৰা অলপ লৈছোঁ। জিৰাটো বৰ বেছি দিলে মাংসটো সোৱাদ সিমান এটা নালাগে, তো মানে চবজাত মছলা 1 চামুচ দি দিছোঁ। গোন্ধটো বহুত টেষ্টি ওলাইছে আৰু তো ইয়াত আৰু মই এয়া মিক্স কৰিম নহৰু, আদা আৰু পিঁয়াজ। মিক্সিত দিয়া নাই, খুদনাত আৰু খুন্দি কেনে তাৰপিছত অলপ পানী এড কৰি ইয়াত ঢালি দিছোঁ। মানে মাংসটো অলপ কেৰাহীত লাগি গৈছে ন, সেইটো কাৰণে অলপ মানে পানীৰ লগত নহৰু, আদা, পিঁয়াজ এড কৰিলে মানে বস্তুটো বেছি ধুনীয়াকৈ মাংসৰ ভিতৰলৈ সোমাই যায়। অকল চেণ্টটো হ'লে নহ'ব, সোৱাদটো উঠিব লাগিব। বৰ্তমান এয়া মিক্স হৈ গ'ল, মাংস কালাৰ দেখিছে নাই কিমান ধুনীয়া। এতিয়া মই আৰু গেছটো অলপ
ল' ফ্লেমত ৰাখিম যাতে মাংসটো কেৰাহীত লাগি নাযায়। আকৌ মই ঢাকি দিছোঁ 10-15 মিনিটৰ কাৰণে। এয়া চাওকচোন কি ধুনীয়া উঠিছে। মাংস অলৰেডি হৈ গ'ল। এয়া চব কি ধুনীয়া মাংস হৈ গৈছে। হেল্ল' গাইজ, এয়া দেখিছে নহয় বৰ্তমান চিকেন ৰেডি হৈ গ'ল। এয়া বৰা জলপানৰ লগত বৰা চেৰা দিয়া জলপানৰ লগত আচলতে আজি ব্ৰইলাৰ মাংস খাওঁ বুলি ভাবিলোঁ, তো সেইটো কাৰণে এইটো ৰেচিপি বনালোঁ। ব্ৰইলাৰ মাংসটো কি ধুনীয়া কালাৰ উঠিছে, চব ধোঁৱা বলি আছে আৰু গৰমে গৰমে খাই টেষ্টি লাগিব। অলৰেডি এয়া চেৰা দিয়া বৰা ভাত। তো যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু লগতে ছাবস্ক্ৰাইব বুটামটো টিপিব নাপাহৰিব। तो एज ए हम्बल रिक्वेस्ट आप सबके लिए प्लीज़ सब्सक्राइब बटन दबा दीजिए मेरा चैनल आगे जाने के लिए, और मुझे साहस मिलेगा ये वीडियो बनाने के लिए। और बेल आइकन भी प्रेस कर दीजिएगा, ऐसे ही मेरा आगे रेसिपी आप सबको मिल जाएगा। तो ये चिकन का रेसिपी आप सबको अच्छा लगे तो प्लीज़ सब्सक्राइब कर दीजिएगा मेरा चैनल। थैंक यू सो मच। और वीडियो देखने के लिए और सबको ऑलरेडी थैंक यू सो मच। लव यू गाइज। बाय। नेक्स्ट वीडियोत আকৌ লগ পাম আপোনালোকক। বাই বাই।